অক্টোবৰ মাহৰ প্ৰথম সপ্তাহত পৰ্যটকৰ বাবে মুকলি হ'ব বিশ্ব পৰ্যটন ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। কাজিৰঙাৰ 2024-25 পৰ্যটন বৰ্ষৰ শুভাৰম্ভৰ বাবে যুদ্ধকালীন প্ৰস্তুতি চলাইছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ ক্ষেত্ৰ সঞ্চালিকা সোণালী ঘোষে প্ৰকাশ কৰা মতে, আগন্তুক পৰ্যটন বৰ্ষত পৰ্যটকৰ নিৰাপত্তাৰ দিশটোত বিশেষ গুৰুত্ব প্ৰদান কৰাৰ লগতে পৰ্যটকে যাতে অধিক সুন্দৰ অভিজ্ঞতা লাভ কৰিব পাৰে তাৰ বাবে কিছু নতুনত্ব অনাৰ প্ৰয়াস কৰা হৈছে। তদুপৰি কহৰা আৰু বাগৰিবনা অঞ্চলত পৰ্যটকৰ বাবে আশ্চৰ্যজনক সমল সন্নিৱিষ্ট হ'ব আগন্তুক পৰ্যটন বৰ্ষত। আনহাতে চাইক্লিং, ট্ৰেকিং আৰু ৱাটাৰ পাৰ্চিং চাৰ্কিটৰ সংযোজনেৰে পৰ্যটকৰ বাবে আকৰ্ষণীয় কৰাৰ পৰিকল্পনা কৰা হৈছে বুঢ়া পাহাৰ বনা অঞ্চলত। সঞ্চালিকা সোণালী ঘোষে প্ৰকাশ কৰে যে বিগত বানে ৰাষ্ট্ৰীয় উদ্যানখনলৈ কঢ়িয়াই আনিলে যথেষ্ট সজীৱ পৰিৱেশ। বানৰ প্ৰভাৱত জলাশয়সমূহৰ মেটেকা নিষ্কাশন হোৱাৰ উপৰিও আঁতৰি গ'ল পানীৰ ওপৰত গজা অপতৃণ চামনিবোৰ। আমি নতুন এতিয়াতো অক্টোবৰ ফাৰ্ষ্ট উইকতেই খোলাৰ আমাৰ চেষ্টা আছে আৰু এইবাৰ আমাৰ গোটেই ফ'কাছটো হ'ব কি আমাৰ যিটো টুৰিষ্টৰ ছেফটি ছিকিউৰিটি আৰু টুৰিষ্টক আমি এটা ভাল যিটো এক্সপিৰিয়েঞ্চ আছে ইয়াৰ ওপৰত আমি অকণমান ভাবিছোঁ। আপোনালোকৰ কাৰণে এটা ভাল ছাৰপ্ৰাইজো আছে কি আমি দুটা পদক্ষেপ ল'ম বিচাৰিছোঁ, কহৰা আৰু বাগৰিত। ইয়াৰ কাৰণে অকণমান আপোনালোকে ৱেইট কৰক আৰু আশা কৰিছোঁ কি সেইটো আমাৰ এটা ভাল এটা ইনফৰ্মেশ্যন এটা আহিব য'ত আমি সেইটো মানে টুৰিজমটো আৰু ভিজিটৰক আমি আৰু কি বস্তু দিব পাৰোঁ যিটোতে তেখেতে ভাল পায় সেইটো কাৰণে আমি পদক্ষেপ লৈ আছোঁ। তাৰ বাহিৰত এবাৰ আমাৰ ফ'কাছটো বুঢ়া পাহাৰ হ'ব। বুঢ়া পাহাৰত আমাৰ 2-3টা নতুন আমি ট্ৰাই কৰিম চাৰ্কিট, ট্ৰেকিং চাৰ্কিট হওক বা চাইক্লিং চাৰ্কিট হওক বা বাৰ্ড ৱাচিং চাৰ্কিট হওক, সেইটো কাৰণে আমি আলোচনা কৰিলোঁ আৰু আমি ভাবি আছোঁ কি বুঢ়া পাহাৰত এবাৰ আমি ফ'কাছ কৰিম। Yes, মানে সেইটোৱেই মানে একচুৱেলি আমি সেইটো কাৰণে পাৰ্ক অপেনিংটো আমি আপোনালোকক জনাই দিম এটা দুটা দিনৰ ভিতৰত, বাট বানপানী এইবাৰ আমাৰ যিটো হ'ল আই আশা কৰিছোঁ কি আৰু ছেকেণ্ড নহয়। আৰু ছেকেণ্ডলি আমাৰ বানপানী এইবাৰ যিটো হ'ল আমাৰ ভাল মেনেজমেণ্ট হ'ল, আমাৰ ৰোড কিল বা ৰোড এক্সিডেণ্টছ এইবাৰ সবচে কম। আৰু তাৰ বাহিৰত আমি এইবাৰ যিটো বানপানীৰ কাৰণে আমি অলপমান মেনেজমেণ্ট কৰিব পাৰিলোঁ আৰু আমাৰ বহুতখিনি আমাৰ পুখুৰীত যিটো মেটেকা বা হেৰি ৱাটাৰ হাইচিন্ট আছিলে সেইটো আমি ৰিমুভ কৰিব পাৰিছোঁ।